নমস্কাৰ প্ৰিয় দৰ্শক মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছো আজি মই বনাব লৈছো মহাৰাষ্ট্ৰীয়ান ডিশ মসালে ভাত এই মসালে ভাত ৰেচিপিটো অকমান পোলাওৰ দৰে হয় খাই বহুত বেছি ভাল লাগে আৰু অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে এই ডিশটো বনাই আপোনালোকে ৰেডি কৰিব পাৰিব এই মসালে ভাতৰ ৰেচিপিটো যিকোনো ভেজিটেৰিয়ান ডিশৰ লগত খাই বৰ মজা লাগে আপোনালোকে এক্সপেৰিমেন্টাল হিচাপত নন ভেজিটেৰিয়ান ডিশৰ লগতো খাব পাৰে কিন্তু ট্ৰেডিশনালি মসালে ভাত ভেজিটেৰিয়ান ডিশৰ লগতে খোৱা হয় প্ৰত্যেকখন মহাৰাষ্ট্ৰীয়ান ঘৰতে উৎসৱ পাৰ্বণত এই মসালে ভাত বনোৱা হয় আশা ৰাখিছো ৰেচিপিটো চাই ভাল পাব বুলি গতিকে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু এই ভিডিওটো শেয়াৰো যাতে নিশ্চয় কৰে নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগত যিসকল দৰ্শক প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটো দবাই দিব যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে প্ৰিয় দৰ্শক মসালে ভাত বনোৱাৰ যোগাৰখিনি চাই লওঁ আহক এয়া নাৰিকল লৈছো মই আধা ফাল ডাঙৰ নাৰিকল এটাৰ আধা ফাল এইদৰে কলা অংশখিনি ভালদৰে সেলাই টুকুৰা টুকুৰ কৰি কাটি লৈছো এমুঠি ধনিয়া ভালদৰে ধুই পৰিষ্কাৰ কৰি ৰাখিছো আৰু এয়া গোটা জিৰা লৈছো সৰু চামুচেৰে আধা চামুচ গোটা জিৰা লৈছো এতিয়া এটা গ্ৰাইন্ডিং জাৰত এই গুটেইখিনি দি প্ৰথমতে পানী যোগ নকৰাকৈ এইখিনি শুকান কৰি অকমান সময় গ্ৰাইন্ড কৰি অকমান মিহি কৰি লম এয়া জিৰাখিনিও দি দিছো এয়া গ্ৰাইন্ড কৰি ললো আৰু এতিয়া সৰু কাপেৰে আধা কাপ পানী যোগ কৰি এইখিনি একেবাৰে চাটনিৰ নিচিনা মিহি কৰি বটি পেলাম এয়া চাওক একেবাৰে মিহি হৈছে এইখিনি ৰেডি কৰি থৈ দিলো এয়া গোটা গৰম মছলাৰ ভিতৰত মই লৈছো দুখিলা তেজপাত ডালচেনিৰ টুকুৰা এটা টুকুৰা টুকুৰ কৰি লৈছো 4টা লং জালুক লৈছো 8-10টা আৰু 3টা ইলাচি লৈছো গাজৰ এটা সৰু সৰুকৈ কাটি লৈছো আৰু ফুলকবি দিছো মই ইয়াতে ফুলকবি 8-10 টুকুৰ ফুলকবি লৈ লৈছো ডাঙৰ ডাঙৰ টুকুৰা কৰি এতিয়া কুকাৰত ৰিফাইন্ড অইল গৰম কৰি লৈছো ৰিফাইন্ড অইল মই 3 চামুচ দিছো টেবল স্পুনেৰে প্ৰথমতে গোটা গৰম মছলাখিনি দি 2-4 সেকেন্ড ভাজি ললো এতিয়া ইয়াতে ফুলকবি আৰু গাজৰ দি পেলাই কিছু সময় ভালদৰে ভাজি লম আপোনালোকে যদি ভাল পায় আলুও দিব পাৰে মছলা ভাতত আলুও দিব পাৰে আপোনালোকে বা মটৰো দিব পাৰে যি সবজি ভাল পায় দিব পিছে ফুলকবি আৰু গাজৰ ট্ৰেডিশনালি মছালে ভাতত দিয়া হয় সেই কাৰণে মই ব্যৱহাৰ কৰিছো এইখিনি ভালদৰে ভাজি ললো কিছু সময় এইখিনি ভজা হয় মানে চাউলখিনি চাই লওঁ এয়া বাসমতি চাউল ভালদৰে ধুই পৰিষ্কাৰ কৰি 15-20 মিনিট সময় মই পানীত তিয়াই থৈ দিছিলো এতিয়া পানীৰ পৰা উঠাই আপোনালোকক দেখাইছো সৰু চামুচেৰে এচামুচ গৰম মছলা সোৱাদমতে নিমখ আৰু সৰু চামুচেৰে আধা চামুচ চেনি লৈ লৈছো মছালে ভাতত অকমান চেনি দিলে বৰ টেষ্টটো বঢ়িয়া হয় এতিয়া সবজিখিনি ভালদৰে ভাজি ললো কিছু সময় এতিয়া গ্ৰাইন্ড কৰি থোৱা নাৰিকল আৰু ধনিয়াৰ যেটো চাটনি বা পেষ্ট বনাই লৈছো গুটেইখিনি এতিয়া ইয়াতে যোগ কৰি দিলো ভালদৰে মিলাই দিম খুব সুন্দৰভাৱে মিলাই দিম যাতে তৰকাৰীখিনিৰ লগত ভালদৰে মিলি যায় আৰু প্ৰায় 2-4 মিনিট সময় এইখিনি ভালদৰে ভাজি থাকিম গেছৰ ফ্লেমটো মিডিয়াম টু লোত ৰাখি এইখিনি ভাজি থাকিব লাগিব এইখিনি ভজা হৈ গল এতিয়া ইয়াতে বাসমতি চাউলখিনি মই যোগ কৰি দিম এয়া চাওক মছালে ভাত আপোনালোকে বাসমতি চাউলেৰে বনাব পৰাপক্ষত যদি জহা চাউল আছে বা জহা চাউল ভাল পায় জহা চাউলো দিব পাৰে কিন্তু বাসমতি চাউলেৰে বৰ বঢ়িয়া লাগে মছালে ভাত বনাওতে এয়া চাওক এইখিনি ভালদৰে মিক্স কৰি দিলো আৰু এতিয়া নিমখখিনি আৰু এয়া চেনি আধা চামুচ আৰু গৰম মছলাখিনি ইয়াতে যোগ কৰি দি ভালদৰে মিলাই দিম সফট হেণ্ডেৰে কামটো কৰিব নহলে বাসমতি চাউল ভাঙি যোৱাৰ চান্স থাকে খুব সুন্দৰভাৱে লাহে ধীৰে ভালদৰে ওপৰতল কৰি মিলাই দিব প্ৰিয় দৰ্শক ভিডিওটো যদি এতিয়ালৈকে চাই আছে মনত পেলাই দিও আপোনালোকক লাইক এটা কৰিবলৈ নাপাহৰে যেন আপোনালোকৰ এটা লাইকে মোক বহুতখিনি উৎসাহিত কৰে এতিয়া জোখমতে পানী ঢালি দিম মই যিমান চাউল লৈছো মই এবাটি চাউল লৈছো 1.5 বাটি পানী দিছো যেহেতু মই বাসমতি চাউলখিনি কিছু সময় তিয়াই থৈ দিছিলো সেই কাৰণে 1.5 বাটি পানী দিলো এতিয়া উতল আহিবৰ কাৰণে গেছৰ ফ্লেমটো বঢ়াই দিছো আৰু উতল আহাৰ পিছত ঢাকন মাৰিম এয়া উতলিছে এতিয়া ঢাকন মাৰি দুটা হুইসেল অহালৈকে এইখিনি মিডিয়াম গেছত হ'বলৈ থম এয়া হুইসেল আহি গল দুটা এতিয়া গেছ বন্ধ কৰি দিম
প্ৰিয় দৰ্শক, এয়া প্ৰেছাৰখিনি নিজে নিজে সম্পূৰ্ণৰূপে নোহোৱা হৈ যোৱাৰ পিছত ঢাকন খুলি মই আপোনালোকক দেখাইছোঁ। এয়া চাউল খুব সুন্দৰভাৱে সিজিছে। চাউল বাসমতি চাউলবোৰ একেবাৰে দীঘল দীঘল হৈ আছে, ভাঙি যোৱা নাই। আপোনালোকে চাব পাৰিছে তৰকাৰীখিনিও বৰ বঢ়িয়াকৈ সিজিছে আৰু খুব এটা সুন্দৰ গোন্ধ ওলাইছে। ধনিয়া, গৰম মছলা, নাৰিকল বৰ বঢ়িয়া হৈছে। এয়া চাওক এটা এটা হৈ আছে ভাতবোৰ। এতিয়া বাছ গৰমে গৰমে আপোনালোকৰ সন্মুখত মই ছাৰ্ভিং বাউল এটাত লৈ পৰিৱেশন কৰি দেখাইছোঁ। আৰু পৰিৱেশন কৰাৰ সময়ত কেঁচা ধনিয়া মিহি মিহিকৈ কাটি ইয়াৰে ওপৰত সজাই দিব। ধনিয়াৰ ফ্লেভাৰটো মছালে ভাতৰ লগত বৰ বঢ়িয়া হয়, বৰ বঢ়িয়াকৈ মিলি যায় কম্বিনেশ্যনটো। গতিকে এইদৰে ধনিয়া পাত কাটি ওপৰত সজাই দিব। প্ৰিয় দৰ্শক, এয়া গৰমে গৰমে মছালে ভাত খাবলৈ বৰ জুতি লগা। যিকোনো ভেজিটেৰিয়ান কাৰী বা ডিছৰ লগত মছালে ভাত খাই বৰ বঢ়িয়া লাগে। ট্ৰেডিশ্যনেলি ইয়াক ভেজিটেৰিয়ান ডিছৰ লগতে খোৱা হয়। পিছে আপোনালোকে এজ এন এক্সপেৰিমেণ্ট ননভেজৰ লগতো খাব পাৰে, একো কথা নাই। খাই চাব অতি সোনকালে। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। প্ৰিয় দৰ্শক, আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ।